আপোনাৰ যদি এটা স্কিল আছে আৰু আপুনি এক্সপাৰ্ট হয় এটা স্কিলত তেতিয়াহ'লে ইয়াৰ দ্বাৰা এইটো মিন নকৰে যে আপুনি সেই ফিল্ডত আপুনি বিজনেছ কৰিলে আপুনি ছাকচেছফুল হ'ব ফৰ এক্সাম্পল আপুনি যদি এজন টিচাৰ হয় ভাল টিচিং কৰে ভাল পঢ়ায় যদি আপুনি এটা কোচিং ইনষ্টিটিউট চলায় এইটো ইয়াক মিন নকৰে যে আপুনি ভাল টিচাৰ হ'ল বুলি আপুনি কোচিং ইনষ্টিটিউটটো আপুনি ফেমাছ কৰিব পাৰিব আৰু বিজনেছটো গ্ৰ' কৰিব পাৰিব এইটো মিন নকৰে সেইদৰে আপুনি যদি ক্ৰিকেটাৰ হয় ভাল ক্ৰিকেটাৰ হয় কিন্তু এইটো মিন নকৰে যে আপুনি ভাল ক্ৰিকেটাৰ হ'লে আপুনি ভাল কোচো হ'ব পাৰিব কাৰণ দুটাৰ মাজত ডিফাৰেঞ্চ আছে দুটাৰ মাজত বেলেগ বেলেগ কোৱালিটি লাগে এটা বিজনেছ চলাবৰ কাৰণে অকল স্কিল ছেটৰ দ্বাৰা আপোনাৰ নহ'ব আপুনি এটা বেলেগ বেলেগ স্কিল আপোনাৰ যোনটো কোৰ স্কিল আছে সেইটোৰ দ্বাৰা আপুনি বিজনেছ বনাব নোৱাৰে আপোনাৰ বেলেগ বেলেগ স্কিল লাগিব টিম বিল্ডিঙৰ স্কিল লাগিব তাৰপিছত মেনেজমেণ্টৰ স্কিল লাগিব আপোনাৰ যোনবোৰ একাউণ্টছৰ আছে একাউণ্টছ ডিপাৰ্টমেণ্টটো চাব লাগিব আপুনি যোনবোৰ চেল কৰিব পাৰিব লাগিব লিড জেনেৰেট কৰিব পাৰিব লাগিব মাৰ্কেটিং কৰিব পাৰিব লাগিব তেতিয়াহে আপুনি যোনটো আপোনাৰ স্কিল ছেট আছে সেই স্কিল ছেটৰ আণ্ডাৰত সেই স্কিল ছেটৰ ভিতৰত বহি পেলাই এটা বিজনেছ বনাব পাৰিব গতিকে এইটো ভালদৰে মনত ৰাখিব লাগে ধৰক আপুনি কেক ডেকৰেটৰ হয় কেক ভালদৰে বনাব পাৰে এতিয়া যদি আপুনি কেক ভালদৰে বনায় এইটো মিন নকৰে যে আপুনি কেক শ্বপ এখন বনালে আপুনি কেক শ্বপ অথবা কেকৰ এটা ইণ্ডাষ্ট্ৰীত যদি আপুনি আহে তেতিয়া আপুনি সেইটো ইণ্ডাষ্ট্ৰীত আপুনি এটা এক্সট্ৰা অৰ্ডিনেৰী বিজনেছ গ্ৰ' কৰিব পাৰিব যদি আপুনি ভাল সকলোতকৈ বেষ্ট হয় বেষ্ট কেক ডিজাইনাৰ তথাপিও আপোনাৰ অকল সেইটো স্কিলৰ ওপৰত ডিপেণ্ড নকৰে যদি আপুনি নিজৰ বিজনেছটো গ্ৰ' কৰিব বিচাৰিছে যিকোনো ফিল্ডত আপোনাৰ যোনটো কোৰ স্কিল আছে সেইটোৰ লগতে আপোনাৰ কিছুমান স্কিল থাকিব লাগিব ফৰ এক্সাম্পল আপুনি যদি যোনটো বিজনেছে নকৰে আপোনাৰ প্ৰথম কাম হ'ব আপুনি এটা টিম বিল্ড কৰা হয় বেছিভাগ মানুহে অসমত কি কৰে বেছিভাগ যোনবোৰ সৰু বিজনেছ অ'নাৰ আছে তেওঁলোকে ফায়াৰফাইটাৰ কৰে ফায়াৰফাইটাৰে যেনেকৈ আপোনাৰ সকলো কাম নিজে কৰিব বিচাৰে মানে টিম বিল্ডিং কৰিলেকে মোৰ খৰচা হৈ যাব খৰচা বাঢ়ি যাব চেলাৰী দিব লাগিব সেইটো মেণ্টেলিটি থাকে সেইটো কাৰণে সকলো কাম নিজে কৰিব বিচাৰে যেতিয়া আপুনি সকলো কাম নিজে কৰিব বিচাৰিব বস্তু বনোৱাৰ পৰা মাৰ্কেট কৰাৰ পৰা চেল কৰালৈকে সকলো কাম যদি নিজে মাথাত লৈ লয় প্ৰথম কথা আপোনাৰ প্ৰেছাৰ বাঢ়িব বহুত প্ৰেছাৰত থাকিব আৰু আপুনি এটা ভাল লাইফ কেতিয়াও নাপায় আৰু নেক্সট হৈ গ'ল আপুনি স্কেল কৰিব নোৱাৰে এজন মানুহে এটা 24 ঘণ্টাত কিমান কাম কৰিব গতিকে প্ৰথমটো এজন বিজনেছ অ'নাৰ হিচাপে আপুনি কৰিব লাগিব টিম বিল্ডিং এটা ভাল টিম বনাব লাগিব প্ৰথমতে এজন একোৰে কৰক দুজন একোৰে কৰক তেনেকৈ যেতিয়া আপোনাৰ ৰেভিনিউ বাঢ়ি যাব সেইটোৰ ওপৰত আপোনাৰ টিমটো বাঢ়ি গৈ থাকিব কিন্তু আপোনাৰ এটা ভিজন থাকিব লাগিব সকলো কাম যদি আপুনি নিজেই কৰিব বিচাৰে এজন আপুনি কেক ডেকৰেটৰ হয় তেতিয়াহ'লে আপুনি কামটোতো দিব লাগিব বেলেগ এজনক যোনজনে আপোনাতকৈ যোনটো এক্সপাৰ্টিজ লেভেল আছে এতিয়া আপোনাতকৈ বেয়া তথাপিও আপুনি তেওঁক দিব লাগিব কাৰণ আপুনি ফ্ৰীডম থাকিব লাগিব যাৰ দ্বাৰা আপুনি চেল কৰিব পাৰে মাৰ্কেট কৰিব পাৰে অথবা আপুনি টিম বিল্ডিং কৰিব পাৰে যোনটো বিজনেছৰ কাৰণে বেছি প্ৰয়োজন গতিকে সেইবোৰত আপুনি যদি লগাব বিচাৰে তেতিয়া আপুনি মেইন যোনটো কেক ডেকৰেশ্যনৰ যোনটো কাম হয় সেইটোৰ পৰা আঁতৰি আহিব লাগিব আৰু সেইটো কাৰণে আপুনি আপোনাতকৈ কম লেভেলৰ এক্সপাৰ্ট লেভেলৰ মানুহক আপুনি শিকাব লাগিব আৰু সেইটোৰ পৰা আপুনি আপোনাৰ লেভেলত আনিব লাগিব সেইটো কয় টিম বিল্ডিং গতিকে টিম বিল্ডিং হ'ল যিকোনো এটা বিজনেছ গ্ৰ' কৰা স্কেল কৰাৰ সকলোতকৈ ডাঙৰ স্কিল যিকোনো এজন বিজনেছ অ'নাৰৰ সেই স্কিলটো থাকিব লাগে সেইটো কাৰণে কোৱা হয় আপোনাৰ স্কিল থকা আৰু সেই বিজনেছটো গ্ৰ' কৰাৰ মাজত ডিফাৰেঞ্চ আছে গতিকে আপুনি অকল কোৰ স্কিলৰ ওপৰতে ডিপেণ্ড নকৰিব আৰু বাকীবোৰ স্কিল আছে যোনবোৰ বিজনেছৰ স্কিল আছে সেইবোৰ আপুনি ওপৰত ধ্যান দিয়ক আৰু এটা ভাল টিম বিল্ড কৰক আৰু সকলোবোৰ কাম ডেলিগেট কৰি দিয়ক এইটো কাম আহিলে এওঁ কৰিব এইটো কাম আহিলে কৰিব আৰু লিড জেনেৰেট কৰা আৰু চেল জেনেৰেট কৰা যোনটো প্ৰচেছ সেইটো অট'মেট কৰিব পৰা যায় সেইটো কাৰণে মোৰ এটা কোৰ্চো আছে মোৰ 5 ডে স্মল বিজনেছ ট্ৰেন্সফৰমেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছ এটা অনলাইন ৱৰ্কশ্বপ হয় যাৰ দ্বাৰা আপুনি চেল আৰু লিড জেনেৰেট কৰা মেথডটো আপুনি অট'মেট কৰিব পাৰে আপোনাৰ ভিডিঅ'ৰ দ্বাৰা আপোনাৰ লিড জেনেৰেট কৰিব পাৰিব আপুনি ভিডিঅ'ৰ দ্বাৰা আপুনি যোনটো ফেচবুক এড গুগল এডৰ দ্বাৰা আপুনি ভিডিঅ'বোৰ মানুহৰ মাজত যাব আৰু আপোনাৰ লিডবোৰ আহিব আৰু আপোনাৰ বিজনেছটো গ্ৰ' হ'ব সেইটো কাৰণে মই ষ্টেপ বাই ষ্টেপ এটা অনলাইন ৱৰ্কশ্বপ ক্ৰিয়েট কৰিছোঁ স্মল বিজনেছ অ'নাৰবোৰৰ কাৰণে যোনটো দ্বাৰা তেওঁ অট'মেট কৰিব পাৰিব চেল আৰু লিড জেনেৰেট কৰা প্ৰচেছটো আৰু আপুনি কৰিব বিচাৰিছে যে তেতিয়া ডেছক্ৰিপশ্যনৰ লিংকটো আছে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যাওক আৰু লিংকটো ক্লিক কৰক লিংকটো ক্লিক কৰাৰ লগে আপুনি যদি এনৰোল কৰাৰ লগে আপুনি এক্সেছ পাই যাব